বহুকাল পূৰ্বে সামেলি নামৰ এজনী দৰিদ্ৰ ছোৱালীয়ে এখন গাঁৱত বাস কৰিছিল। সামেলিৰ গাঁওখনত এখন ফুলৰ বাগিচা আছিল। সামেলিয়ে নিজৰ বান্ধৱীসকলৰ সৈতে সেই বাগিচাৰ পৰা ফুল ছিঙি চহৰত বেচিবলৈ লৈ গৈছিল। ইয়াৰ পৰাই সেই দৰিদ্ৰ ছোৱালীকেইজনীৰ ভৰণ পোষণ হৈছিল। তাৰ পাছত এদিন সামেলিয়ে নিজৰ বান্ধৱীসকলৰ সৈতে চহৰলৈ গৈ আছিল। তেতিয়াই নদীৰ দলঙৰ ওচৰত ৰঙা নামৰ এটা গুণ্ডাই সেই ছোৱালীকেইজনীক ৰখাই লয়। মই জানো তোমালোকে এই ফুলবোৰ চহৰত বেচিবলৈ লৈ যোৱা, কিন্তু আজিৰ পৰা তোমালোকে মোক পইচা দিব লাগিব, তেতিয়াহে মই তোমালোকক এই দলঙৰ ওপৰেদি যাব দিম। এইয়া শুনি সকলো ছোৱালী আচৰিত হৈ যায়। আৰে, এইয়া তুমি কি কৈ আছা? আমি আকৌ তোমাক কিয় পইচা দিম? আমি ইমান কষ্ট কৰি এই ফুলবোৰ ছিঙো আৰু ইমান দূৰ চহৰলৈ খোজকাঢ়ি গৈ এই ফুলবোৰ বেচো। গোটেই দিনটো পৰিশ্ৰম কৰাৰ পিছত আমি কিছু পইচা পাওঁ, আৰু তুমি বিচৰা যে আমি আমাৰ পইচাবোৰ তোমাক দি দিম? নাই নাই, আমি কেতিয়াও নিদিওঁ আমাৰ পইচাবোৰ তোমাক। এইয়া শুনি ৰংগাৰ বৰ খং উঠে। তাৰ পাছত ৰংগাই সামেলিৰ লগতে সামেলিৰ বান্ধৱীৰ ফুলৰ পাচিকেইটা কাঢ়ি লৈ নদীত পেলাই দিয়ে। আরে নাই, এয়া তুমি কি করিলা? আমার সকলোবোৰ ফুল নদীত কিয় পেলাই দিলা? দেখিলি মোৰ লগত লাগি লোৱাৰ পৰিণাম? যেতিয়ালৈ তোমালোকে মোক পইচা নিদিয়া, তেতিয়ালৈ মই তোমালোকক অশান্তি কৰিয়েই থাকিম। ৰংগাৰ ধমকি শুনি সকলোবোৰ ছোৱালীয়ে দুখ মনেৰে নিজৰ ঘৰলৈ উভতি যায়। তাৰ পাছত পিছদিনা পুনৰ সকলোবোৰ ছোৱালীয়ে বাগিচাৰ পৰা ফুল ছিঙি চহৰলৈ বেচিবলৈ লৈ গৈছিল। কিন্তু এইবাৰো দলঙৰ ওপৰত তেওঁলোকে ৰংগাক দেখা পায়। হে ঈশ্বৰ, এই ৰংগাটোচোন আজিও দলঙৰ ওপৰত থিয় হৈ আছে, এতিয়া আমি কি কৰোঁ? শুনা ছোৱালীহঁত, সোনকালে মোক পইচা দিয়া, নহ'লে মই আজিও তোমালোকৰ ফুলৰ পাচিকেইটা নদীত পেলাই দিম। নাই নাই, আমি তোমাক আমাৰ পইচা কেতিয়াও নিদিওঁ। তোমাৰ নিচিনা বেয়া মানুহৰ আগত মই মোৰ মূৰ তল কৰি একেবাৰে ভাল নাপাওঁ। এইয়া শুনি ৰংগা খঙত অগ্নিশৰ্মা হৈ উঠে। তোৰ জিভাখন অলপ বেছি চলে ছোৱালী, মই জানো তই এই ছোৱালীকেইজনীক মোক পইচা নিদিবলৈ ক, সেইবাবেই কোনো ছোৱালীয়ে মোক পইচা নিদিয়ে। এতিয়া মই তোক একেবাৰে মাৰিয়ে পেলাম। ইমানখিনি কৈ ৰংগাই এডাল ডাঙৰ ৰছীৰে সামেলিৰ হাত ভৰি বান্ধি তাইক নদীত পেলাই দিয়ে। কোনোবাই বচোৱা, কোনোবাই বচোৱা, হে প্ৰভু, মইচোন সাঁতুৰিবও নাজানো, কোনোবাই বচোৱা, মই পুখুৰীত পৰি গ'লো, কোনোবাই বচোৱা। চাওঁতে চাওঁতে সামেলি নদীত ডুবি যায়। এইয়া দেখি সামেলিৰ বান্ধৱীবোৰ ভয়ভীত হৈ পৰে আৰু ৰংগাক পইচা দি দিয়ে। এতিয়া তোমালোকে মোক এনেদৰে সদায় পইচা দি থাকিবা, যদি কোনোবাই মোক পইচা নিদিয়ে মই তেনেহ'লে সামেলিৰ দৰেই তহঁতকো নদীত ডুবাই ডুবাই মাৰি পেলাম। এনেদৰেই সকলো ছোৱালী ভয়ভীত হৈ ৰংগাৰ কথাত মান্তি হৈ যায়। আৰু আনফালে সামেলিয়ে নদীত বৈ বৈ দূৰণিৰ যাদুকৰৰ জগত পায়গৈ। তেতিয়াই এটা যাদুকৰৰ চকু সামেলিৰ ওপৰত পৰে। যাদুকৰে নিজৰ যাদুকৰী লাঠিৰ শক্তিৰে সামেলিক নদীৰ পৰা বাহিৰলৈ উলিয়াই আনে আৰু তাইৰ সকলোবোৰ ৰছী খুলি দিয়ে। তাৰ পাছত সামেলিয়ে যাদুকৰক ৰংগাৰ বিষয়ে সকলোবোৰ কথা কয়। আচ্ছা, নহ'লে এইটো কথাহে, সেই বেয়া মানুহটোৱে তোমালোক দৰিদ্ৰ ছোৱালীবিলাকক অশান্তি কৰি আছে। চিন্তা নকৰিবা ভনী, মই তোমাক এতিয়াই মোৰ যাদুকৰী জোতাযোৰ দিম। ইমানখিনিকৈ যাদুকৰে সামেলিক এযোৰা যাদুকৰী জোতা দিয়ে। এইযোৰ যাদুকৰী জোতা, এয়া পিন্ধি তুমি সেই ৰংগাক এটা শাস্তি দিব পাৰিবা। সেই যাদুকৰী জোতাযোৰ পাই সামেলি বৰ আনন্দিত হয়। তাৰ পাছত সেই যাদুকৰী জোতাযোৰে সামেলিক বতাহত উৰাই উৰাই তাইক তাইৰ গাঁও পুৱাই দিয়ে। সামেলিয়ে গাঁও পোৱাত তাই তাইৰ বান্ধৱীসকলক একগোট কৰি লয়। আজিৰ পৰা আমি সেই ৰংগাৰ পৰা ভয় খোৱাৰ কোনো দৰকাৰ নাই, তোমালোকে মোৰ লগত আহা।
তাৰ পাছত সেই ছোৱালীবোৰে বাগিচাৰ পৰা ফুল ছিঙি চহৰৰ ফালে বাট লয়। তেতিয়াই দলঙৰ ওপৰত থকা ৰংগাই তেওঁলোকক ৰখাই লয়। আৰে চামেলি, মইতো তোক নদীত ডুবাই ডুবাই মাৰি পেলাইছিলো, নহলে তই জীয়াই কেনেকৈ আছ? মই তোক শিক্ষা দিবলৈ আহিছো ৰংগা, আজি তই মোৰ হাতৰ পৰা একেবাৰে নেবাছ। ইমানখিনি কৈ চামেলিয়ে সেই যাদুকৰী জোতাৰ সহায়ত বতাহত উৰি উৰি ৰংগাক মাৰিবলৈ ধৰে। এয়া দেখি ৰংগাৰ বৰ খং উঠে আৰু খঙত আহি ৰংগাই দলঙৰ ওপৰত জুই লগাই দিয়ে। মই এই দলংখন জ্বলাই দিলো, এতিয়া তোমালোক ছোৱালীবোৰে ফুল বেচিবলৈ কেতিয়াও চহৰলৈ যাব নোৱাৰিবা। তেতিয়াই চামেলিৰ জোতাৰ পৰা এটা ডাঙৰ বিশাল সাপ বাহিৰলৈ ওলাই আহে। আরে বাপরে, ইমান ডাঙৰ সাপ কৰ পৰা আহিল? সাপক দেখি ৰংগা তাৰ পৰা পলাবলৈ ধৰে, কিন্তু তেতিয়াই সাপডালে ৰংগাক নিজৰ মুখত ভৰাই লয় আৰু জংঘললৈ গৈ এটা গুহাৰ ভিতৰত ৰংগাক একেবাৰে বন্দী কৰি দিয়ে। এতিয়া এই ৰংগাটো জীৱন ভৰৰ কাৰণে সেই গুহাৰ ভিতৰত বন্দী হৈ গ'ল। আজিৰ পৰা সি কাউকো অশান্তি কৰিব নোৱাৰিব। তাৰ পাছত চামেলিয়ে নিজৰ যাদুকৰী জোতাক নদীৰ ওপৰত এখন নতুন জলং হ'বলৈ কয়। চামেলিয়ে এইখিনি কওঁতে জোতাৰ ভিতৰৰ পৰা বহুতবোৰ কাঠ বাহিৰলৈ ওলাবলৈ ধৰে আৰু চাওঁতে চাওঁতে নদীৰ ওপৰত এখন নতুন দলঙৰ আৱিৰ্ভাৱ হৈ যায়। এয়া দেখি সকলোবোৰ ছোৱালী বৰকৈ আনন্দিত হয় আৰু সেই দলং পাৰ হৈ ফুল বেচিবলৈ পুনৰ চহৰলৈ যায়গৈ। এইদৰে সকলো ঠিক হৈ যায় আৰু সেইদিনৰ পৰাই চামেলি আৰু গাঁৱৰ সকলোবোৰ ছোৱালীয়ে নিজৰ জীৱন হাঁহি ফূৰ্তিৰে কটাবলৈ ধৰে।